বডুফাৰ যেটো সপোন আছিল যে এই অঞ্চলৰ মানুহখিনিৰ আৰ্থিক বিকাশ সামাজিক বিকাশ এই অঞ্চলটোৰ প্ৰগতি আজি তাৰ এখন বিপৰীত ছবি এই বিটিআৰৰ মানুহে দেখিছে ইয়াত প্ৰমোদ বড়ো ডাঙৰীয়াই শ্লোগান দিছিলে আগতে তেওঁৰ শ্লোগান আছিলে ডিভাইড আসাম 50-50 ছাত্ৰ নেতা হৈ পেলাই ৰাইজক ক'লে ডিভাইড আসাম 50-50 আমাক বড়োলেণ্ড লাগিব এতিয়া আজি কুকুৰাজাৰত মই যিমান মানুহ লগ পাইছোঁ সবেই মোক কৈছে যে এতিয়া প্ৰমোদ বড়োৰ শ্লোগান হৈছে ডিভাইড মানি 50-50 কুকুৰাজাৰলৈ যিমান পইচা আহে আধা পইচা তেওঁ ল'ব আৰু আধা পইচা দিছপুৰত দিব বিজেপি নেতাসকলক দিব যিজন মানুহে ছাত্ৰ নেতা হৈ পেলাই ডিভাইড আসাম 50-50 বুলি কৈ বড়োলেণ্ড লাগে বুলি কৈ আন্দোলন কৰিলে এতিয়া যেই ক্ষমতা পাই গ'ল এতিয়া ডিভাইড আসাম 50-50 বাদ দিলে ডিভাইড মানি 50-50 আজি এনেকুৱা কথা ওলাইছে যে যোনে বড়োলেণ্ডৰ কাৰণে আন্দোলন কৰিছিলে সঁচা মিছা মই নাজানো মোক মানুহে কৈ আছে যে যোনে বড়োলেণ্ড লাগে বুলি কৈছিলে এতিয়া বেংগালুৰুত লেণ্ড কিনিছে দিল্লীত লেণ্ড কিনিছে এই কথা এতিয়া কুকুৰাজাৰ মানুহৰ মুখে মুখে গতিকে এই ধৰণৰ যি দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰে গোটেই বিটিআৰখনত ছানি ধৰিছে তাৰ বিৰুদ্ধে আজি এই অঞ্চলৰ ৰাইজে কংগ্ৰেছক বিকল্প হিচাপে লৈছে এইবাৰ কুকুৰাজাৰত আমি কংগ্ৰেছ দলে যে নিজে খেলিম আমাৰ দলৰ যে প্ৰাৰ্থী থাকিব আমি যে ৰাইজৰ পদূলিয়ে পদূলিয়ে হাতৰ চিনত ভোট বিচাৰি যাম সেই কথা 100% নিশ্চিত আমাৰ কেইবাগৰাকীও প্ৰাৰ্থীয়ে ইতিমধ্যে ৰাইজৰ মাজত ঘূৰা পকা কৰি কাম কাজ কৰি আছে আৰু তেওঁলোকৰ মাজত আমাৰ শীৰ্ষ নেতৃত্বৰ সৈতে আলোচনা কৰি আমি কুকুৰাজাৰৰ এজন সন্তানক উপযুক্ত হিচাপে যাক আমি ভাবিম তেওঁক আগবঢ়াই দিম আৰু আমি আশা কৰোঁ যে আহি থকা সময়ত তেওঁ দিল্লীত গৈ আমাৰ যি ইণ্ডিয়াৰ যি চৰকাৰ হ'ব সেই চৰকাৰত এক শক্তিশালী কণ্ঠ হ'ব পাৰিব।